এডুকেশ্যন টিকেচন ধৰক সকলোকে স্বাগতম জনাইছোঁ যিহেতু তৃতীয় আমাৰ যি মান নিৰূপণ মানে দুহেজাৰ চৌব্বিছ বিষয় গণিত আৰু পঞ্চম শ্ৰেণীৰ মই কেইখনমান পেপাৰ আপোনালোকক দিম ফিফটি মাৰ্কচৰ আৰু এতিয়া কথাটো হ'ল যে বহুতৰে পেপাৰ কটা ধৰণটো বেলেগ বেলেগ থাকে আৰু এনেকুৱাকৈ কাটিলেও হ'ব ইয়াতে প্ৰথমতে আমি কুৱেশ্যন নাম্বাৰ ওৱানত কি লৈছোঁ এইটো চাই লওক যে ৰং দিয়া অংশটোৰ ভগ্নাংশ ক্ৰয়ত লিখিব দিছোঁ আমি ৰং দিয়া অংশটো আমি এটা ছবি এটা আঁকি বৰ্ডত দিব পাৰে আপোনালোকে চ' তেনেকুৱাকৈ তাৰপিছত এনেকুৱাকৈ ইয়াতে পাঁচ নম্বৰ দিছোঁ আমি পাঁচটা সৰু সৰু কুৱেশ্যন দিয়া হৈছে তাৰপিছতে আমি দুই নম্বৰতো দিছোঁ সমতুল্য ভগ্নাংশ পাঁচটাকৈ লিখা ইয়াতে বাৰ নম্বৰ আছে থ্ৰী ইনটো ফ'ৰ মানে চাৰিটা আছে এটা তিনি নম্বৰকৈ দিছোঁ বা আপোনালোকে তিনিটাও দিব পাৰে চাৰি নম্বৰকৈ থাকিব পাৰে চ' তাৰে পিছতে নেক্সট তিনি নম্বৰ কুৱেশ্যনটোত এনেকুৱাকৈ এটা ডিগ্ৰীৰ আমি অংক এটা দিছোঁ আমাৰ যিহেতু কোনৰ কোনৰ ফালৰ পৰা এটা অংক দিছোঁ কোন কোন কেইবাখন আৰু কি কি আৰু কোনকেইটা অংকন কৰিব কৈছোঁ ইয়াতে আমি এটা তিনি নম্বৰকৈ দিছোঁ পোন্ধৰ নম্বৰ দিছোঁ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যনো হয় তাৰপিছত আমি পূৰণ কৰা দিছোঁ তাৰে পিছত বৰ্গ সম্পূৰ্ণ কৰিব দিছোঁ হৰণ কৰাই দিছোঁ এনেকুৱাকৈ আমি কমপ্লিট কৰি দিছোঁ গতিকে এইখন আছিল আমাৰ পঞ্চম শ্ৰেণীৰ গণিতৰ পেপাৰ আৰু ইয়াতে আপোনালোকে স্ক্ৰীণশ্বট লৈ ল'ব পাৰে বা এনেকুৱা আৰ্হিত আৰ্হিত পেপাৰ এখন কাটিবও পাৰে ছ' এইটো নিজা নিজা সকলোৰে গতিকে পৰীক্ষা যিহেতু বাইছ তাৰিখৰ পৰা বাইছ নৱেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে সেইকাৰণে আৰু নেক্সট ভিডিঅ'টো মই আৰু এখন পেপাৰ দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক বেল এখনটো প্ৰেছ কৰি ৰাখক যাতে আপ আপডেটবোৰ পাই যায় ইয়াৰ পিছত আকৌ নেক্সট পেপাৰখন দি আছোঁ মই